Namaskar, apuni chai ase Bioli Headline Studio, mai Jayanta Madhav Goswami, Bioli Headlines ot arambhonite breaking news du hongbad rajyot punor tini goraki covid-19 akranto roger mrityur khobor GMCHৰ ICU chikitsarin obosthat mrityu hoy lok tini jonor corona ta akranto hoy rajyot mrityu hoa lokor songkha 40 loi briddhi pale corona mrityu hoy Guwahati 40 bosuria Nilakhi Singhor Nagaonৰ 63 বছৰীয়া অর্জুন কুমার অজিত সারিয়ার মৃত্যু হয় কোভিড-19ত আক্রান্ত হয় আৰু কোভিড-19ত মৃত্যু হয় গুৱাহাটীৰ 55 বছৰীয়া শুভৱতী মৰ্জৰ এই মুহূৰ্তৰ খবৰ পুনৰ তিনি গৰাকী কোভিড-19 আক্রান্ত ৰোগীৰ মৃত্যু গুৱাহাটীৰ GMCHৰ ICU চিকিৎসাৰীন অৱস্থাত মৃত্যু খবৰটি লৈ তিনি কোভিড আক্রান্ত ৰোগীয়ে কৰোনাত আক্রান্ত হৈ ৰাজ্যত মৃত্যু হোৱা লোকৰ সংখ্যা বৃদ্ধি পালে 40 জনলৈ কোভিড-19ত মৃত্যু হয় গুৱাহাটীৰ 40 বছৰীয়া নীলাক্ষী সিং নামৰ এগৰাকী মহিলাৰ Nagaonৰ 63 বছৰীয়া অর্জুন কুমার অজিত সারিয়া নামৰ এজন ব্যক্তিৰ মৃত্যু আৰু গুৱাহাটীৰে 55 বছৰীয়া শুভৱতী মৰ্য নামৰ আন এগৰাকী ব্যক্তিৰ মৃত্যু হয় ইয়াকে লৈ 40 জনলৈ বৃদ্ধি পালে ৰাজ্যত কোভিড-19ত মৃতকৰ সংখ্যা ইতিমধ্যে স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই উল্লেখ কৰিছিল যে গুৱাহাটীৰ GMCHৰ 30টা ICUত যি 30 গৰাকী চিকিৎসাধীন হৈ আছে ৰোগী তাৰে 28 গৰাকী ৰোগীয়ে সংকটজনক অৱস্থাত আছিল ইতিমধ্যে বৃহস্পতিবাৰৰ দিনটোত পাঁচ গৰাকী আনহাতে শুকুৰবাৰৰ দিনটোত আন তিনি গৰাকী লোকৰ মৃত্যু হৈছিল আৰু শেহতীয়াকৈ আজি পুনৰ তিনি গৰাকী ৰোগীৰ মৃত্যু হৈছে GMCHৰ ICUত চিকিৎসাধীন অৱস্থাত থকা কোভিড-19 আক্ৰান্ত ৰোগী অত্যন্ত উদ্বেগজনক খবৰ মৃত্যুৰ পৰিসংখ্যা গুৱাহাটীকে ধৰি ৰাজ্যত বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে Corona virus or Gona Hong Kroman of Bihoto as a Rajot, Corona Bivikika of Bihoto as a Rotene Homata Pisoranto, Du Hongbad, Gona Gona Drisopot Colony Hose, Corona virus of Loy, Rajot, Arukeotia Guati Mahanaguri Puna Tinizon of Ritur Cobot, GMCHৰ ICU Chikichad in Hotoka, Tinikuraki Rugem Ritu, Monte Himanta Biso Homai, Tui Jukekisu Homai Purbe Hodoricore, a Du Hongbad. Solis Bosuria Guraki Mohila Mituhoi, Anate Postpona Bosuria Guahatir. শুভৱতী মৰ্য নামৰ এগৰাকী ব্যক্তিৰ মৃত্যু হয় আৰু নগাঁৱৰ 63 বছৰীয়া অর্জুন কুমার অজিত সারিয়া নামৰ এগৰাকী ব্যক্তিৰ মৃত্যু হয় আৰু ইয়াকে লৈ ৰাজ্যত পুনৰ জনাছো 40 জনলৈ বৃদ্ধি পালে কোভিড-19ত আক্ৰান্ত হৈ মৃত্যু হোৱা ৰোগীৰ সংখ্যা Rubioli headlines or Eborahisu ban Bibihikar Koboloi, Ujoni Namonit Banor Tandabo Pihotoase, Gurahure Barise Noi Upono Homohor, Jolo Prista আৰম্ভণিতে আমি আপোনাক জনাম হাজুৰ খবৰ ইতিমধ্যে হাজুৰ খবৰ আমি জনায় আহিছো আপোনাক হাজুত অপৰিৱৰ্তিত বান পৰিস্থিতি অবননীয় পৰিবেশে বিৰাজ কৰিছে কিয়নো হাজুৰ তিনিটা কৈ স্থানত হাজুৰ কোশুৱাপুৰি তিনিটা কৈ স্থানত সিগিছে মঠাউৰি আৰু তাৰ পিছতে অবননীয় পৰিবেশে বিৰাজ কৰিছে হাজুৰ বিস্তীৰ্ণ প্ৰান্তত প্ৰায় 50 খনৰ অধিক ৰাজগাঁও বৰ্তমান প্লাবিত হৈছে বাঢ়নি পানীত হাজুত বানৰ সংহাৰ হাজুৰ কোশুৱাপুৰি তিনি স্থানত সিগিল মঠাউৰি সিগা মঠাউৰিয়েদি হুৰাহুৰে সুমাইছে পুঠিমাৰি নৈৰ পানী হাজুৰ শতাধিক গাঁৱলৈ তীব্ৰ ভাবুকি চৌদিশে হোৱা দোৱা পৰিৱেশৰ সৃষ্টি পথত আশ্ৰয় গ্ৰহণ অসহায় বন্যাৰ তৰ খাদ্য আশ্ৰয়ৰ অভাৱত হাহাকাৰ বন্যাৰ দৰ যিকোনো মুহূৰ্তত সমগ্ৰ হাজুপুৰ জুৱাৰ আশংকা ঘোৰ নিদ্ৰাত প্ৰশাসন জনপ্ৰতিনিধি
ইতিমধ্যে আমি জনাইছো যে বর্তমান হাজোৰ প্রায় শতাধিক গাঁৱলৈ তীব্র ভাবুকিৰ সৃষ্টি কৰিছে বাঢ়নি পানীয়ে, কিয়নো প্রায় তিনিটা স্থানত মথা ৰুই ছিগাৰ ফলত এতিয়া হুৰা হুৰে বাঢ়নি পানীয়ে সাগৰ সদৃশ বানৰ সৃষ্টি কৰিছে হাজোৰ কেইবাখনো গাঁৱত। ইতিমধ্যে আমি জনাইছো যে প্রায় পঞ্চাশখনৰো অধিক ৰাজহ গাঁও বর্তমান পানীৰ তলত আছে, হাহাকাৰ কৰিবলগীয়া হৈছে বন্যাৰ্তসকলে। আৰু সেই দুৰ্বিষহ ছবিখন আমি আপোনাক দেখুৱাই আহিছো, আমাৰ সতীৰ্থ সাংবাদিকে হাজোৰ পৰা দেখুৱাই আহিছে, বিভিন্ন বানাক্রান্ত গাঁৱলৈ গৈছে আমাৰ সতীৰ্থ সাংবাদিক, আৰু প্ৰতি মুহূৰ্তৰ আপডেট আমি জনাই হাজোৰ কেইবাখনো গাঁও বর্তমান পানীত কক বকাবলগীয়া হৈছে, বহু পৰিয়াল বর্তমান জলবন্দী হৈ আছে, কিন্তু এই মুহূৰ্তলৈকে প্ৰশাসনৰ গা লৰা নাই। নিশা বাৰ বজাত মথাউৰি ছিগিছে তিনিটাকৈ স্থানত, মথাউৰি ছিগাৰ ফলত বান এই মুহূৰ্তত তাণ্ডৱ দেখিবলৈ পোৱা হৈছে, বানৰ তাণ্ডৱ দেখিবলৈ পোৱা হৈছে হাজোৰ বিভিন্ন স্থানত। আৰু এই পৰিপ্ৰেক্ষিতত কিন্তু এই মুহূৰ্তলৈকে গা লৰা নাই জিলা প্ৰশাসনৰ বা স্থানীয় জনপ্ৰতিনিধিগৰাকীৰ। তীব্র খাদ্য সংকটত ভুগিবলগীয়া হৈছে, আশ্রয়ের অভাবত হাহাকার কৰিবলগীয়া হৈছে বানাক্রান্ত সকলে। ইতিমধ্যে আমি জনাইছো হাজোৰ কচুয়াবৰী তিনিটাকৈ স্থানত ছিগিছে মথাউৰি, ছিগা মথাউৰিৰে হুৰা হুৰে সোমাইছে পুঠিমাৰি নৈৰ পানী। হাজোৰ শতাধিক গাঁৱলৈ তীব্র ভাবুকিৰ সৃষ্টি কৰিছে এই মুহূৰ্তত বানে, যিকোনো মুহূৰ্তত সমগ্র হাজো বুৰ যোৱাৰ আশংকা এই মুহূৰ্তত বৃদ্ধি পাইছে। বেয়া পরিস্থিতি, খরচা গোটা হেন্ডেল নয়, সব গোটাই ধান চান গোটাই ট্রেক্টর জায়গায় নোহাটো কেটা বাজার ছিঙিছে? এ রাতে পহরত ছিঙছি আমি মানুষ দিয়ে যদি আমি কীটা আসো মাথারি মাথারি আস এই সব কদলি হয়েছে, জি সি পি কদলি নতুন মাটিও বান্ধা হয়ে গেছি, গাছ চাছ ভাঙি ভাঙি গেছি, সেইকাৰণে সব হয়ে গেছি। বালু মাটিৰ পৰা দি কিনে, বালু মাটিৰ পৰা দি কিনে ৰাস্তাটো জেচিটো গছতে গছকেইটা উঘুলি দি কিনে মাটি মাটিলৈ আকৌ বানেই নহয় গৈছে, বান নোহোৱাৰ কাৰণে তলেদি লিগ হৈ গছৰ খেৰাইটো তলত যাই কিনে লিগ হৈ তাত মানুহ জনৰ অৱস্থা কি হৈ গ'ল, চব এই মানুহ দুঘৰৰ অৱস্থা তাত এই মানুহ চব চব মানুহ মোটামুটি চাৰ পাঁচখন ছয়খন গাঁৱৰ মানুহে মানুহে বৰ্তমান মাটিৰ পৰা থাকিবলগীয়া হৈছে। এতিয়া আৰু অলপ এই এক জেগাত তিনি নতুনকৈ বনোৱা মাটি তিনি চাৰি জেগাত মাটি ভাঙিলে, যোৱাবাৰ মাটিতে মানুহবিলাক আছিলে, এইবাৰ মাটি থাকিব পৰা পৰিৱেশেই নাই। আৰু গাভিলেতো ঠিকাদাৰ ঠিকাদাৰৰ কামটো আগতে নহ'ল, লকডাউনৰ কাৰণে সিহঁতে কাম কৰিব নোৱাৰিলে, আৰু জে চি বিটো চালোঁ যে গাছবিলাক বগৰে দি গ'ল, আপোনাক গোটেই পানী উঠিছে এতিয়া ঘৰত? আৰু সেয়া বন্যাৰ্ত কৰুণ বিননি, কিন্তু অতি পৰিতাপৰ বিষয় এই বিননি এতিয়া শুনা নাই জিলা প্ৰশাসন বা স্থানীয় জনপ্ৰতিনিধিগৰাকীয়েও। সততাই বিভিন্ন স্থানত উপস্থিত হোৱা সুমন হৰিপ্ৰিয়া কিন্তু এই মুহূৰ্তলৈকে গা লৰা নাই, এই মুহূৰ্তলৈকে বিধায়িকাগৰাকী উপস্থিত হোৱা নাই বানাক্ৰান্তৰ খবৰ ল'বলৈ। কি কৰিছে তেওঁলোকে, কেনেদৰে খাইছে, কেনেদৰে তেওঁলোকে সময় পাৰ কৰিছে, কিয়নো আশ্ৰয়হীন হ'বলগীয়া হৈছে বহু পৰিয়াল, ঘৰ দুৱাৰ চকুৰ সন্মুখতে ধ্বংসস্তূপত পৰিণত কৰিছে, ধাহি মুহিনিছে ঘৰ ভেটি বাঢ়নি পানীয়ে, আৰু গৃহহাৰা পৰিয়ালসমূহে এতিয়া ৰাজপথত আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হৈছে। ত্ৰিপাল তৰি তেওঁলোকে আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হৈছে, জুহালত জুই জ্বলাবলৈ তেওঁলোকে সক্ষম হোৱা নাই, এটোপাল পানী উঠি অন্নৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে এইসকল বানাক্ৰান্তই। আৰু এই মুহূৰ্তত হাজোৰ শেহতীয়া বান পৰিস্থিতিৰ বুজ ল'বলৈ আমি যোগাযোগ স্থাপন কৰিছো উপস্থিত থকা আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে। বলেন, পুৱাৰে পৰা বিভিন্ন ছবি আপুনি আমাক দেখুৱাইছে, দুৰ্বিষহ ছবি, বানাক্ৰান্তৰ হৃদয় বিদাৰক বিননি, কিন্তু এতিয়ালৈকে গা লৰা নাই প্ৰশাসনৰ, এই মুহূৰ্তত কোন স্থানত আপুনি উপস্থিত হৈছেগৈ? হয়, শেহতীয়া তিনিদিন অতিকৈ পুঠিমাৰি নৈৰ পানী জলপৃষ্ঠ যথেষ্ট উচ্চতা আছিলে, আৰু যাৰ কাৰণে শেহতীয়াকৈ প্ৰশাসনৰ তৰফৰ পৰা এই বিষয়টোৰ ক্ষেত্ৰত স্থানীয়লৈকে অৱগত কৰাইছিলে। কিন্তু দেখিব পোৱা গৈছে দুৰ্ভাগ্যজনকভাৱে যিসমূহ আচলতে বিপদ সংকুল স্থান বা যিসমূহ স্থানত আচলতে মথাউৰি ভঙাৰ সম্ভাৱনা আছিলে, সেইসমূহত জনসাধাৰণক যিধৰণৰ সজাগ সচেতনতা কৰিব লাগিছিলে, কিন্তু দুৰ্ভাগ্যজনকভাৱে প্ৰশাসনে হয়তো সেয়া নকৰিলে। আৰু আজিৰ তাৰিখত যিসমূহ তিনিটাকৈ স্থানত মথাউৰি ভাগিছে, সেই মথাউৰি ভগা স্থানত জনতাৰ বিননি আৰু যিখন তেখেতসকলৰ ঘৰৰ সমস্ত সা সম্পদ শেষ হৈছে, নিশেষ হৈছে, সেইসকল আজি নিথৰুৱা, তেখেতসকলৰ দুচকুত মাথোন কান্দোন আৰু তেখেতসকলৰ চকুল লতকৰে ভৰিছে এতিয়া তেখেতসকলৰ, যি কাৰণ সাঁচতীয়া বুলি যি সকলো সা সম্পদ আজি তেখেতসকলৰ নিজৰ বুলিবলৈ একোৱেই নাই। আৰু দেখিব পোৱা গৈছে তেনে প্ৰায় এই মুহূৰ্তলৈকে বানত বুৰ গৈছে পঞ্চাছখনকৈ গাঁও, আৰু এই মুহূৰ্তত উপস্থিত থকা মনাগুছিৰ দুই নম্বৰ গাঁওখনত আমি উপস্থিত আছোঁ, য'ত আচলতে দেখিব পোৱা গৈছে যে এই মুহূৰ্তত কৃষিপথাৰৰ পৰা আৰম্ভ কৰি যিসমূহ
ক্ষেত্র সকল এতিয়া পানির তলত আর তার মাজতে এতিয়া হাহাকার লাগিছে, আতঙ্কিত হয়েছে। আমি মূল যে স্থানত রাতিপার ভাগত উপস্থিত আছিল সেই স্থানত আমি দেখি তাত এই মুহূর্তলৈকে যার কোনো অবস্থা নাই, কারণ ইতিমধ্যে পথ অবরোধ করে দিয়া হয়েছিল, কোনো বাহন তাত ভিতরে যাবলৈ দিয়া সম্ভব নহয়, কারণ যিকোনো মুহূর্তে তাত ভয়ঙ্কর অঘটন হব পারে। যিসমূহ পথ তাত যোগাযোগ আছিল, যোগাযোগ রূপে থাকা পথৰ একাংশ আসলে খহি গৈছে, আর যার কারণে আরো অধিক সংকিত হয়ে পড়ছে জনসাধারণ, কারণ আকৌ অধিক ভয়ঙ্কর বিপদ সংঘটিত হব পারে। তার ভিতর এই মুহূর্ত যদি আমি চাও, গোটেই রঙী হাজোর অঞ্চলের প্রায় 50খনক গাঁও এই মুহূর্ত পানের তলত আছে, আর বাকি সমূহ গাঁও এই মুহূর্ত শঙ্কিত হয়ে আছে, কারণ পানি যথেষ্ট বাড়িছে। যদি আমি স্থানীয় লোকের সাথে কথা পাতলে চেষ্টা করো, এই মুহূর্ত রাতিপুৱাৰ ভাগত পানি কেনেকুৱা আছিল আৰু এই মুহূৰ্তত পানি কেনেকুৱা? এতিয়া বৰ্তমান অভাৰ চাৰ্জত মাৰি আছে পানীটো। এক ঘণ্টাৰ আগতে ৰাস্তাত মোটামুটি একদিমা আছিলে, এতিয়া আঁঠুৰ ওপৰত জাগালে কুকাল, জাগালেতো পানী মানুহ যাব পৰা অৱস্থা নাই। এতিয়া আমি যদি চাওঁ, আমি ৰাতিপুৱা ভাগৰ পৰা যিকেইটা মঠাউৰি ভগা স্থান সেইকেইটাত আমি দেখিছোঁ যে মানুহৰ গৃহৰ সকলো নিথৰুৱা হৈছে, একো সা সামগ্ৰী উদ্ধাৰ কৰিব নোৱাৰিলে। এই এই অঞ্চলত আপোনালোকৰ কিমানমান লোকৰ কিবা ক্ষতিগ্ৰস্ত বা অঞ্চলত পানীত ডুব গৈছে, কিমান খবৰ আছে? এতিয়া আমাৰ ধৰক 200-300 মানুহ গিৰি বৰ্তমান এতিয়া ঘৰ তলত আছে, ডাউনবিলাক আৰু যেতিয়া প্ৰায় উশাহ উশাহ ভিঠিবিলাক, সেইবিলাকো মানুহৰ এতিয়া ভিঠিকেইটা যোৱা নাই, বাদ বাকীবিলাক গৈছে। সেইসকল লোকৰ আমি প্ৰত্যক্ষভাৱে সেইসকল লোকৰ সৈতে যোগাযোগ কৰিছোঁ, তেখেতসকলে কৈছে যে প্ৰশাসনৰ লোক কোনো আহি উপস্থিত হোৱা নাই, জনপ্ৰতিনিধি আহি উপস্থিত হোৱা নাই, কাৰণ তেখেতসকলে এতিয়া দুৰ্ভোগত ভুগিছে, তেখেতসকলক খাদ্যৰ সমস্যাত ভুগিছে, তেখেতসকলক আশ্ৰয়ৰ সমস্যাত ভুগিছে, কিন্তু স্থানীয় কোনো ধৰণৰ ইয়াত প্ৰশাসন জনপ্ৰতিনিধি কোনো ইয়াত যোগাযোগ সম্ভৱ কৰা নাই, যোগাযোগ স্থাপন কৰা নাই। এইটো ফালৰ পৰা এইটো ৰাইট আজি 6 মাহ 7 মাহ হৈ গ'ল, কৰোণা বেমাৰ লগাৰ পৰা তাৰে আগৰ পৰা এতিয়ালৈকে বৰ্তমান কোনো পঞ্চায়তৰ হওক কোনো এটা চৰকাৰৰ পৰা কোনো এজন মানুহ এটা ঘূৰা আমি এতিয়ালৈকে দেখাই নাই। কালিও যদি আপোনাৰ যিখিনি মাথলে ভাঙিব নালগা জেগা যদি 2-1 ঘণ্টা আগত আহি অলপ যোগাযোগ কৰিলাক হয়, বস্তা মাৰিলাক হয়, সেই মাথলে ভাঙিব নোৱাৰিলা হয় আৰু মেইন ৰাস্তা ভাঙিব নোৱাৰিলা হয়, সিহঁতৰ ভুলত এতিয়া আমাৰ ৰাইজে ৰাস্তা খাব লগা আছে। মানে প্ৰশাসনে যদি সময়ত যদি ব্যৱস্থা গ্ৰহণ কৰিলে হয় তেতিয়াহ'লে আজিৰ এই পৰিস্থিতি নহ'লে অতিকৈ দুৰ্ভাগ্যজনক প্ৰশ্ন জয়ন্ত। যদি আচলতে প্ৰশাসনৰ বৰমূৰীয়াসকলে এই মুহূৰ্তত তেখেতসকলে অৱগত বা তেখেতসকলে এই মুহূৰ্তত এই জনসাধাৰণৰ এই যদি ৰাইজৰ যদি ছবিখন তেখেতসকলে প্ৰত্যক্ষ কৰিছে তেতিয়াহ'লে স্পষ্ট হ'ব সঁচাকৈ আচলতে প্ৰশাসন ব্যৱস্থাটো কি ধৰণৰ এতিয়া ৰূপ পাইছে বা প্ৰশাসনে আচলতে নিজৰ দায়িত্ব কিমান সুচাৰুৰূপে পালন কৰিছে, নিশ্চিতভাৱে প্ৰশ্ন আহিব। কাৰণ জনসাধাৰণ যদি শংকিত জনসাধাৰণক যদি সজাগতা কৰাৰ চেষ্টা চলালে হয়, মঠাউৰি যদি তেখেতসকলে যদি সময়মতে যদি ব্যৱস্থা গ্ৰহণ কৰিলে হয় তেতিয়াহ'লে আজিৰ এই পৰিস্থিতি নহ'ল হয় বুলি কৈছে। জনতাৰ বহুত ক্ষয় ক্ষতি হৈছে, বহুত লোকচানৰ সন্মুখীন হৈছে, আৰু হয়তো সময় বাগৰাৰ লগে লগে ইয়াৰ পিছত আৰু অধিক পৰিস্থিতি ভয়ানক হ'ব। ইয়াৰ পিছত হয়তো জনসাধাৰণক স্বাস্থ্যৰ ক্ষেত্ৰত চিকিৎসকৰ ব্যৱস্থা কৰাৰ গতিকে প্ৰয়োজন হ'ব, কিন্তু এই সকলোবোৰ দিশ কিন্তু প্ৰশাসনে এই মুহূৰ্তত নীৰৱতা অৱলম্বন কৰিছে। সতীৰ্থ আমাৰ ধীৰাজ আছে, আমি ধীৰাজৰ পৰা জানিব বিচাৰিম, প্ৰতি মুহূৰ্তে মুহূৰ্তে পৰিস্থিতি বেয়ালৈ গতি কৰি আছে, কিন্তু প্ৰশাসন নিৰাপত্তাই কিন্তু এটা প্ৰশ্ন আনিছে আৰু চৰকাৰখনে ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণৰ প্ৰয়োজনীয়তা আছে, কিন্তু দুৰ্ভাগ্যবশতঃ জনসাধাৰণে বহুবাৰ কোৱাৰ পিছতো কিন্তু প্ৰশাসনৰ লোক উপস্থিত নোহোৱাৰ এটা অভিযোগ আহিছে। হয়, এটা কথা ক'ব লাগিব, পুৱাৰে পৰা আমি যিমানখিনি ঠাই ঘূৰিলোঁ বা যিমানখিনি ঠাইত আমাৰ বানপানী অঞ্চল আমি ঘূৰিলোঁ, কিন্তু এটা কথা সকলোৱে কৈছে কিন্তু প্ৰশাসনৰ লোক কোনো উপস্থিত হোৱা নাই। কিন্তু কিছু সময় পূৰ্বে এটা খবৰ আহি পোৱা মতে হাজোৰ যি চাৰ্কল অফিচাৰ, চাৰ্কল অফিচাৰ সি ইতিমধ্যে কিছু ঠাই তেওঁ পৰিদৰ্শন কৰিছে আৰু কিছু সকাহ দিব বুলিও ইতিমধ্যে আমাৰ ওচৰত খবৰ এটা আহি পৰিছে। নিশ্চিতভাৱে আমাৰ আমি য'ত যি স্থানত উপস্থিত আছোঁ এই স্থানৰ পৰা কিছু নিলগত এখন স্কুল আছে আৰু সেই স্কুলখনতো কেইবাগৰাকীও ইতিমধ্যে বানত আক্ৰান্ত লোক এই মুহূৰ্তত তাত আশ্ৰয়ৰূপে শিবিৰ গ্ৰহণ কৰি আছে আৰু তেখেতসকলক তাত কিন্তু কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে, সেই ব্যৱস্থা আচলতে কি ধৰণৰ প্ৰশাসনে পালন কৰিছে নেকি জানিব বিচাৰিম। তাত কেইবাগৰাকীও লোক আছে, কিমানমান আছে বৰ্তমান সংখ্যা? এতিয়া বৰ্তমান এইখিনি গাঁৱত 10 ঘৰমান আছে বৰ্তমান। তাত সংখ্যা হিচাপত কিমান মানুহ হ'ব? মানে হ'ব চাগে 15-20 জনমান হ'ব বৰ্তমান। না আগত বেছি উঠা নাই, নৰ্মেল যিখিনি এইখিনিলৈকে উঠিছে। যিখিনি মানুহে নৰে, যিখিনি মানুহে ঘৰত থকাৰ কোনো ধৰণৰ অৱস্থা নাই, ঘৰত চৌকা জ্বলাব নোৱাৰে, সেইখিনি মানুহে শিবিৰলৈকে আহিব লগা হৈছে, শিবিৰলৈকে আহিব লগা হৈছে। সেইসকল লোকক খোৱা লোৱাৰ ক্ষেত্ৰত কিবা ব্যৱস্থা এই মুহূৰ্তলৈকে কৰা হৈছে? এতিয়ালৈকে একো ব্যৱস্থা নাই, কোনো খবৰ ল'ব অহা নাই। পুলিচ প্ৰশাসনটো বাঢ়ি দিয়ক, বাকী কালি মাথাউৰিৰ ওচৰত চাব গৈছিলে, বাকী ইমানখিনি আমি কৰিলোঁ, বস্তা মাৰিলোঁ, কিবা কৰিলোঁ,
পুলিশখিনি চাব আহি গৈছে, তাত কোনো ধৰণৰ মানে হেৰি নাই, বান্ধিব লাগে কিবা লাগে বস্তা আনিব লাগে একো ব্যৱস্থা নাই, আৰু যিটো ছাইড ভাঙিব নালাগিছিলে সেইটো ছাইডহে ভাঙিল উল্টা আকৌ, আৰু ইহঁতৰ যিটো অৱস্থা ইয়াততো খবৰ ল'ব অহা নাই, তাত আছে পুলিচ প্ৰশাসনৰ কোনো চৰকাৰৰ পৰা এইটো একো হয় হোৱা নাই। এই মুহূৰ্তত প্ৰশ্ন হৈছে যে সময় বগৰাৰ লগে লগে তাত দুই একোখন গাঁও আকৌ পুনৰ সংযোজন হৈ আছে, অৰ্থাৎ বানত সেইসমূহ স্থানত বান্ধ হৈছে, বান্ধ হ'ব আৰম্ভ কৰিছে আৰু হয়তো কিছু দেৰিকৈ হ'ব, কিন্তু সাৱধানতা লোৱাৰ প্ৰয়োজন আহি পৰিছে, কাৰণ যিসমূহ ঘৰত এই মুহূৰ্তত সম্ভাৱ্য হৈছে যে তেখেতসকলৰ গৃহতো পানী উঠিব বা বানত তেখেতসকলে বুৰ যাব, তেনেকুৱাসমূহ লোকক এই মুহূৰ্তত স্থানান্তৰ কৰাৰ এটা প্ৰয়োজনীয়তা আছিলে, কিন্তু এই মুহূৰ্তলৈকে নোহোৱাটো প্ৰশাসনে সেইসমূহ স্থানত পৰ্যবেক্ষণ নকৰাটো অতিকৈ ডাঙৰ বিষয় এটা। একদম, এতিয়া বৰ্তমান বেলেগটো উপায় নাই, যিটো বছৰত যোৱা বছৰত ছেম টাইমতে পানীটো হৈছিলে, তিনিদিনমান পিছত আহিছিলে মানে ভাঙাৰ পিছত তিনিদিনৰ পিছত, কিন্তু আজি হঠাৎ আহিছে, এতিয়া মানুহখিনি চাগে আৰু এক ঘণ্টা পিছত দিব লাগিব, আৰু এতিয়া মানে চৰকাৰক এইটো অনুৰোধ কৰিছোঁ কৰোণাৰ পিছত এইটো আকৌ নতুনকৈ আহিল, ইয়াত ব্যৱস্থা এটা ভালকৈ গ্ৰহণ কৰিলে ভাল লাগিব আৰু। এফালে কৰোনা ভাইৰাছৰ মহামাৰী আৰু আনফালে বানৰ বিভীষিকা, দুটাকৈ দুৰ্যোগ সন্মুখত লৈ আছে এইসকল বানাক্ৰান্ত লোকে। কিন্তু এতিয়া প্ৰশ্ন উত্থাপিত হয়, নিৰ্বাচন আহিলে ভোট ভিক্ষা মগা সেইসকল জনপ্ৰতিনিধি কিন্তু আজি আহৰি পোৱা নাই তেওঁলোকৰ খবৰ ল'বলৈ, তেওঁলোকৰ কাষত উপস্থিত হ'বলৈ। এইসকল জনতা আজি দুৰ্ভোগ ভুগি আছে, কিন্তু জনপ্ৰতিনিধিৰ কাণসাৰ নাই মুহূৰ্তলৈকে। নিশ্চয়কৈ সেই প্ৰতিক্ৰিয়া মই স্থানীয় লোকৰ পৰা ল'ব বিচাৰিম। নিৰ্বাচন আহিলে আচলতে জনপ্ৰতিনিধিসকল আপোনালোকৰ আচললৈ আহে, ভোট ভিক্ষা মাগে, বহু আশা প্ৰতিশ্ৰুতি দিয়ে, কিন্তু ৰাইজৰ এই যি দুৰ্যোগ, এই দুৰ্যোগৰ সময়ত কিন্তু আপোনালোকৰ ওচৰত নাই, কি ক'ব? চৰকাৰী পক্ষই যদি এই মুহূৰ্তত চাই আছে বা আপোনালোকৰ স্থানীয় বিধায়িকাক যদি চাই আছে এই মুহূৰ্তত, তেখেতক প্ৰত্যক্ষভাৱে কি ক'ব? তেওঁ তাৰমানে কি জানা, আমাৰ পানী যি হৈছে তেওঁতো একো সুবিধাই খবৰেই নাই, পানী শুকোৱাৰ পিছত তেওঁ খবৰ ল'ব আহিব, এতিয়া মানুহগিলাক কিমান বিলে কিমান হেৰি ঘৰ দুৱাৰ তল লৈছে, চব মানুহৰ ঘৰত ঘৰত এতিয়া একাঠো পানী, তেওঁলোকো এতিয়া নাই, এতিয়া এই স্কুল তাতে বাস লৈছোঁ আমি, স্কুলটোত হেৰি কৰিছোঁ আৰু শিবিৰ হিচাপত লৈছোঁ, সেইটোও তল যাব পাৰে। তাত আমি দেখিছোঁ যে কেইবাগৰাকীও আইতা আছে, বয়সস্থ মানুহ আছে, তেখেতসকলৰ হয়তো কিছু সময় বা প্ৰয়োজনীয় হিচাপত তেখেতসকলৰ চিকিৎসাৰ কাৰণে ব্যৱস্থাৰো তেখেতৰ প্ৰয়োজনীয়তা আহি পৰিছে, কিন্তু এই ক্ষেত্ৰত একো ব্যৱস্থা একো নাই, একো চৰকাৰৰ একো ব্যৱস্থা নাই, বা ডাক্তৰৰ ব্যৱস্থা নাই, কি হৈছে সৰু কেঁচুৱাগিলাখান, সৰু সৰু কেঁচুৱা আছে, এই কেঁচুৱাগিলা ঘৰত থৈছোঁ, এই মই আছোঁ ইয়াত, বাচ্চাকেইটা আনলি অসুখ হৈ যাব, যে অসুখ হ'লেও ক'ব কৰোণা, অসুখ হোৱাৰ লগে লগে ক'লে কৰোণা, সৰু বাচ্চাটো কাহ জ্বৰ হ'বই, এই যে পানীগিলা লাগি থাকিলে অসুখ অসুখ হ'ব নানা, মাকজনী যেনে পানী লৰি থাকে বাচ্চাটোৰ অসুখ হ'ব নানা, মাকজনী পানীত একাঠো পানীত মাকজনী এতিয়া কাম কৰি আছে বাচ্চাটোৰ অসুখ হৈছে, হোৱাৰ লগে লগে ক'লে কৰোণা। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। আৰু এইদৰে এতিয়া জনসাধাৰণৰ হাহাকাৰ লাগিছে, আৰু এই হাহাকাৰৰ মাজতে কিন্তু দেখিবলৈ পোৱা গৈছে চৰকাৰী পক্ষই কিন্তু কোনো ধৰণৰ সঁহাৰি প্ৰদান কৰা নাই, অতি দুৰ্ভাগ্যজনক, আৰু এয়া হাজোবাসী বা এই অঞ্চলবাসীৰ কাৰণে দুৰ্ভোগ, আৰু আচলতে এই ধৰণৰ দৃশ্য প্ৰতিটো আমি সমষ্টিৰে দেখিবলৈ পাওঁ। জনতালৈকে গাল ওৰা নাই, কিন্তু 50খনকৈ ৰাজহ গাঁও এতিয়া এনেদৰে পানীত কক বকাবলগীয়া হৈছে, সাহায্য সামগ্ৰী বিতৰণ কৰা হোৱা নাই, খাদ্য সামগ্ৰী বিতৰণ কৰা হোৱা নাই, আশ্ৰয়স্থল ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই, আৰু এনে এক ভয়ানক পৰিস্থিতিৰ মাজত আছে এইসকল বানাক্ৰান্ত। প্ৰায় 50খনৰো অধিক ৰাজহ গাঁৱৰ বানাক্ৰান্ত এতিয়া কক বকাই আছে প্ৰবল বানত, নিৰ্বিকাৰ প্ৰশাসন, নিৰ্বিকাৰ জনপ্ৰতিনিধি। আৰু এইখিনি মুহূৰ্তত আমি আপোনাক জনাইছোঁ শেহতীয়াকৈ ৰাজ্যৰ বান পৰিস্থিতিৰ খবৰ, কোনকেইখন নৈ উপনৈ বৰ্তমান বিপদসীমাৰ ওপৰেৰে বৈ আছে এই খবৰ এই মুহূৰ্তত টেলিভিশ্যন স্ক্ৰীণত আপোনাৰ বাবে আমি আগবঢ়াইছোঁ। বৰ্তমান শেহতীয়াকৈ বানত প্ৰায় 800,000কৈ লোক ক্ষতিগ্ৰস্ত হোৱাৰ তথ্য এই মুহূৰ্তত আমি আপোনাক জনাইছোঁ। কেইবাখনো নৈ উপনৈৰ জলস্তৰ বৃদ্ধি পাইছে। ডিব্ৰুগড়ৰ চেনিমাৰী বিপদসীমাৰ ওপৰেৰে বৰ্তমান বৈ আছে বুঢ়ীদিহিং নৈ, শিৱসাগৰত নঙলামুৰা ঘাটত বিপদসীমাৰ ওপৰেৰে বৈ আছে দিচাং নৈ, উজনি নামনি সৰ্বত্ৰতে বানৰ সংহাৰ, বিপদসীমাৰে ওপৰেৰে বৈ আছে জীয়াভৰলৈ ধনশিৰি পাগলা দিয়া বেকী নৈ। বানৰ কবলত ৰাজ্যৰ বৰ্তমান 21খনকৈ জিলা, বহু লাখ লোক বৰ্তমান বানত ক্ষতিগ্ৰস্ত হৈছে। ধেমাজি, লখিমপুৰ, চৰাইদেউ, বিশ্বনাথ, চিৰাং, দৰং, ওদালগুৰি, বৰপেটা আদি কেইবাখনো জিলা বৰ্তমান বানৰ কবলত। লগতে নলবাৰী, কোকৰাঝাৰ, গোৱালপাৰা, কামৰূপ, নগাঁও, মৰিগাঁও, পশ্চিম কাৰ্বি আংলং, গোলাঘাট জিলাও বানৰ কবলত। যোৰহাট, মাজুলী, শিৱসাগৰ, ডিব্ৰুগড়, তিনিচুকীয়াতো বানৰ তাণ্ডৱ অব্যাহত আছে, আৰু শেহতীয়াকৈ বানত আক্ৰান্ত হৈছে মুঠ 800,000ৰো অধিক লোক। ভয়ংকৰ ভূমিস্খলন, আমি বিগত সময়ছোৱাত ভূমিস্খলনৰ শিহৰণকাৰী দৃশ্য দেখুৱাই আহিছোঁ, আৰু আজি দেখুৱাম আন এটি শিহৰণকাৰী দৃশ্য। ভূমিস্খলনত ধ্বংস হ'ল এটা প্ৰকাণ্ড অট্টালিকা।
নিউজ এইটিনৰ কেমেৰাত বন্দী হল ভূমিস্খলনৰ এই ভয়ংকৰ দৃশ্য। ধ্বংস হোৱা অট্টালিকাটোৰ প্ৰাক্তন সাংসদ সলেমান চাৰিঙৰ বুলি জানিব পৰা হৈছে। ঘটনাস্থলীত উপস্থিত হৈ উদ্ধাৰ অভিযান আৰম্ভ কৰিছে NDRF বাহিনী আৰু আৰক্ষীয়ে। আমি এই মুহূৰ্তত সেই ভিজুৱেলছ আগবঢ়াইছো। এটা প্ৰকাণ্ড অট্টালিকা এনেদৰে ভূমিস্খলনত খহি পৰিল, চকুৰ সন্মুখতে তাজ পাতৰ দৰে খহি পৰিল এই প্ৰকাণ্ড অট্টালিকাটি। নিউজ এইটিনৰ কেমেৰাত বন্দী হল এই ভয়ংকৰ দৃশ্য। ধ্বংস হোৱা এই অট্টালিকাটো হৈছে প্ৰাক্তন সাংসদ সলেমান চাৰিঙৰ। আৰু এই ঘটনা সংঘটিত হোৱাৰ পিছতে ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী আৰু NDRF বাহিনী। আৰক্ষী আৰু NDRF বাহিনীয়ে উদ্ধাৰ অভিযান চলাইছে। অৱশ্যে এই অট্টালিকাটো ধ্বংসস্তূপত পৰিণত হোৱাৰ পিছত কোনো লোক হতাহত হৈছে নে নাই সেইখিনি তথ্য এতিয়াও জানিব পৰা হোৱা নাই। কিন্তু আপুনি প্ৰত্যক্ষ কৰিছে এই মুহূৰ্তত টিভিৰ পৰ্দাত ভূমিস্খলনৰ ভয়ানক এটি দৃশ্য। ছিকিমত ধাৰাবাহিক ভূমিস্খলনৰ ঘটনা সংঘটিত হৈ আছে। পাহাৰৰ পৰা খহি অহা মাটি বালি শিলে আৱদ্ধ কৰিছে বহু ৰাজপথ। যাতায়াত সম্পূৰ্ণৰূপে ব্যাহত হৈ আছে বৰ্তমানেও কেইবাটাও পথেৰে আৰু অব্যাহত আছে সমান্তৰালকৈ ভয়ংকৰ ভূমিস্খলনৰ ঘটনা। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ এটি অন্যতম ভূমিস্খলনৰ দৃশ্য, য'ত সাংসদ প্ৰাক্তন সাংসদ এগৰাকীৰ এই অট্টালিকাটো চকুৰ সন্মুখতে তাজ পাতৰ দৰে খহি পৰিল ভয়ংকৰ ভূমিস্খলনত। ভূমিস্খলনৰ এক শিহৰণকাৰী দৃশ্য এই মুহূৰ্তত আপুনি প্ৰত্যক্ষ কৰিছে ছিকিমৰ দৃশ্য। ছিকিমত বিভিন্ন স্থানত অব্যাহত আছে ভয়ংকৰ ভূমিস্খলন। আৰু এই ঘটনা সংঘটিত হোৱাৰ পিছতে পাৰ্শ্বৱৰ্তী অঞ্চলৰ লোকসকলক উদ্ধাৰ কৰা হয়, নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হয় পাৰ্শ্বৱৰ্তী অঞ্চলৰ লোকসকলক। তাজ পাতৰ দৰে খহি পৰিল এটা প্ৰকাণ্ড অট্টালিকা। আৰু বিভিন্ন প্ৰান্তৰ পৰা বান ভূমিস্খলনৰ খবৰ আমি অব্যাহত ৰাখিম। কিন্তু এই মুহূৰ্তত আহিছোঁ আমি কৰোণা ভাইৰাছৰ এটি খবৰ লৈ। ডিব্ৰুগড়ৰ খবৰ। ডিব্ৰুগড়ত অব্যাহত আছে কৰোণা ভাইৰাছৰ গণ সংক্ৰমণ। ডিব্ৰুগড়ৰ SP কাৰ্যালয়ৰ তিনিগৰাকী কৰ্মচাৰী আক্ৰান্ত হৈছে শেহতীয়াকৈ কভিড-19ত। ডিব্ৰুগড় জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ ডিজাইন দিহিঙীয়া, ৰাণা খনিকৰ আৰু ৰাম বাস্পৰ নামৰ কৰ্মচাৰী তিনিজন আক্ৰান্ত হৈছে কভিড-19ত। আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ তিনিগৰাকীৰ দেহত কৰোণা ভাইৰাছ ধৰা পৰাৰ লগে লগে এতিয়া হোৱা ধোৱা লাগিছে থানাখনত। আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত ছেনিটাইজ কৰাৰ উপৰিও শতাধিক আৰক্ষী জোৱান তথা বিষয়াৰ চোৱা পৰীক্ষা কৰিছে স্বাস্থ্য বিভাগে। ডিব্ৰুগড় আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ তিনিগৰাকী কৰ্মচাৰীৰ দেহত কভিড-19 পজিটিভ আৰু ইয়াক লৈ কাৰ্যালয়টোৰ অন্যান্য কৰ্মচাৰীসকলৰ মাজত এই মুহূৰ্তত শংকা বৃদ্ধি পাইছে কৰোণা ভাইৰাছৰ গণ সংক্ৰমণৰ। আৰু গণ সংক্ৰমণৰ শংকা বৃদ্ধি পাইছে এই মুহূৰ্তত ডিব্ৰুগড়ত। ডিব্ৰুগড়তো ধাৰাবাহিকভাৱে গণ সংক্ৰমণৰ ঘটনা সংঘটিত হৈছে। এইবাৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত গণ সংক্ৰমণৰ ঘটনা। আৰু এই সন্দৰ্ভত অধিক খবৰ লাভ কৰিবলৈ আমি যোগাযোগ স্থাপন কৰিছোঁ পোনপটীয়াকৈ ডিব্ৰুগড়ৰ পৰা আমাৰ সাংবাদিক টমাছ বুঢ়াগোহাঁইৰ সৈতে। টমাছ, হয়, ডিব্ৰুগড়ত ভয়াৱহভাৱে বৃদ্ধি পাইছে কভিড-19 পজিটিভ ৰোগীৰ সংখ্যা। আৰু আজিৰ দিনটোত যদি চোৱা যায় ডিব্ৰুগড় আৰক্ষী অধীক্ষক কাৰ্যালয়ৰ দুজন কৰ্মচাৰীৰ দেহতো ধৰা পৰিছে কভিড-19 পজিটিভ। আৰু তাৰ পাছতে এতিয়া আৰক্ষী অধীক্ষকৰ যিটো কাৰ্যালয়, সেই কাৰ্যালয়ৰ যিসকল কৰ্মচাৰী আছে ডিব্ৰুগড় আৰক্ষী অধীক্ষকে ধৰি সকলোৱে এতিয়া বৰ্তমান তেওঁলোকে নিজৰ স্বাব টেষ্ট কৰিবলৈ আহিছে। আৰু ইয়াৰ পিছতে এতিয়া কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হয় সেই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম। অতিৰিক্ত আৰক্ষী অধীক্ষক পদ্মনা বৰুৱা আমাৰ লগত আছে। যিহেতু আৰক্ষী অধীক্ষক কাৰ্যালয়ত দুজনকৈ লোকৰ দেহত পজিটিভ পোৱা গৈছে বুলি আমি গম পাইছোঁ, ইয়াৰ পিছত এতিয়া কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব কাৰ্যালয়টো? হয়, কাৰ্যালয়টোত আমি আজি ৰাতিপুৱাই খবৰ পাইছোঁ যে তিনিজন আমাৰ ষ্টাফৰ পজিটিভ টেষ্ট ওলাইছে, পজিটিভ পাইছে। ত' আমি ইমিডিয়েটলি ষ্টাফকেইজনক মেডিকেল ফেচিলিটিলৈ শ্বিফ্ট কৰোঁ।
লগতে আমাৰ এছ পি অফিচটো ভালকৈ চেনিটাইজ কৰা হ'ব আৰু আমি কাইলৈৰ পৰা মানে এছ পি অফিচটো এটা যিহেতু এটা এচেঞ্চিয়েল ছাৰ্ভিচ হয় আৰু আমি ল' এণ্ড অৰ্ডাৰ ক্ৰাইম ছিকিউৰিটিৰ লগত ডিল কৰোঁ তো আমি কমপ্লিটলি চিল কৰি দিব নোৱাৰোঁ কিন্তু আমি একদম মিনিমাম ষ্টাফ দুই তিনিজন ষ্টাফেৰে আমি অফিচটো ডে টু ডে কামখিনি চলোৱাই থাকিম আৰু লগতে আমি আমাৰ যিমানখিনি ষ্টাফ আছে সকলোৰে কাইলৈৰ ভিতৰতে আকৌ এবাৰ ৰি এক্সামিন কৰাম যাতে কাৰো গাত কাৰোবাৰ গাত আৰু মানে কৰোণা পজিটিভ পায় নেকি সেইটো চাবলৈ ইতিমধ্যে প্ৰথমবাৰ যিমানখিনি আপোনালোকৰ কৰ্মচাৰী আছিলে সকলোৰে চাগে এবাৰ চুৱাইপ টেষ্ট কৰোৱা হৈছিলে হয় হয় এবাৰ সকলোৰে মানে অলমষ্ট 80% ষ্টাফৰ কৰোৱা হৈছিলে আৰু আজি আমি নিজেই আমাৰ ছিনিয়ৰ অফিচাৰ যিমানখিনি আছে বা ব্ৰাঞ্চৰ হেডবিলাক যোনকেইজন আছে সকলোৰে আমি ইতিমধ্যে ছেম্পল দিছোঁ আৰু আমি যোনটো হেল্থ প্ৰট'কল সেইটোৱে আমি ফ'ল' কৰি যাওঁ নিশ্চয় আৰু এই ডিব্ৰুগড় যিহেতু ভয়াৱহভাৱে বৃদ্ধি পাই গৈ আছে আৰু আজিৰ দিনটো যদি চাওঁ ডিব্ৰুগড় প্ৰায় তিনিশ ওচৰাচৰি হৈছেগৈ COVID-19 পজিটিভ ৰোগীৰ সংখ্যা যেতিয়া স্বাস্থ্য সঞ্চালক আছে আমি কথা পাতিবলৈ চেষ্টা কৰিম ডিব্ৰুগড় এতিয়া ভয়াৱহভাৱে বৃদ্ধি পাইছে গণসংক্ৰমণ দিশে ডিব্ৰুগড় গৈ আছে আৰু এতিয়া যিহেতু আমি দেখিছোঁ যে আৰক্ষী অধীক্ষক কাৰ্যালয়তো তিনিজনকৈ লোকৰ দেহত পজিটিভ পোৱা গৈছে ডিব্ৰুগড়ত এতিয়া কিমান হৈছেগৈ পজিটিভৰ সংখ্যা আৰু কি ক'ব গোটেইখিনি ডিব্ৰুগড়ত এতিয়া 326 জন ৰোগী এতিয়ালৈকে আমি ক'ভিড পজিটিভ পাইছোঁ কিন্তু কথাটো হ'ল কি ক'ভিড পজিটিভ ৰোগীৰ পৰা আমি আগতে যিখিনি কোৱাৰেণ্টাইন চেণ্টাৰত পাই আছিলোঁ এতিয়া দুই এটা কেছ বাহিৰত পাবলৈ আৰম্ভ কৰিলোঁ কালি পৰহিলৈকে 10-12 জন আছিলে 4-5 দিনৰ আগলৈকে তাৰপিছত এই গোটেই যিকেইজন 4-5 জন বাহিৰত আছিলে তেওঁলোকৰ এটা সমূহীয়াভাৱে আমি এটা টাৰ্গেটেড ছাৰ্ভেলেঞ্চ কৰি পেলাই এইখিনি কণ্টেক্ট ট্ৰেচিং কৰি পেলাই মানুহ উলিয়াইছিলোঁ যিখিনি মানুহৰ এই ৰোগটোৰ মানে চিকাৰ হোৱাৰ সম্ভাৱনাত আছে হাই ৰিস্ক কণ্টেক্ট আৰু প্ৰাইমেৰী কণ্টেক্ট যিখিনি কৰি সেই প্ৰাইমেৰী কণ্টেক্টৰ ৰিজাল্টখিনি আৰু কালি আৰু আজি আহিছে আৰু সেইখিনিত আমি এক্সপেক্টো কৰিছিলোঁ যে ইনফেকশ্যন ৰেটটো থাকিব ইমান এটা হাইলি কণ্টিনিউছ বেমাৰ যেতিয়া মানুহ বাহিৰলৈ ওলাই গৈছে তেতিয়াহ'লে আহিব এয়া দুই এজন ৰোগীৰ পৰাই এইটো বাঢ়িবলৈ আৰম্ভ কৰিছে আৰু এতিয়াও আমাৰ হাতৰ পৰা বাহিৰ ওলাই যোৱা নাই আমি এতিয়া কণ্টেইন কৰিব পাৰোঁ এটা ডাঙৰ এৰিয়া দুটা কথা চিন্তা কৰিছোঁ আমি এতিয়া ক'লো যে আশে পাশে থকা দুটা এৰিয়া আমি এটা লাৰ্জ এৰিয়া এটা কণ্টেইনমেণ্ট কৰি দিব বিচাৰিছোঁ যদি কৰিলোঁ তাতে ৰৈ যাব আৰু বৰবৰৰ আশে পাশে আমি এটা চিন্তা চৰ্চা কৰিছোঁ যে কণ্টেইনমেণ্ট এটা লাৰ্জ ডাঙৰ এৰিয়া এটা কৰিব লাগিব এইটোখিনি আজি কেছখিনি স্পট মেপিং হৈ আছে স্পট মেপিং মানে ক'ত ক'ত কেছকেইটা ওলাইছে ঠিক সেইদৰে আমি এটা লোকেল এৰিয়া এটা ডাঙৰ এটা পৰিসৰ এটা কণ্টেইনমেণ্ট জ'ন কৰি পেলাই এইটো ৰুধিবলৈ চেষ্টা কৰিম এতিয়াও আমাৰ হাতৰ পৰা ওলাই যোৱা নাই যদি আমাক ৰাইজে সহায় কৰে যদি ৰাইজে বাহিৰলৈ নোলায় লকডাউন দিয়ক বা নিদিয়ক সেইটো কথা নহয় কথাটো হ'ল কি মানুহ বাহিৰলৈ ওলাব নালাগে লকডাউন দিলেহে বাহিৰলৈ ওলাব লাগে বুলি তেনেকুৱা কোনো কথা নহয় মানুহ তেনেকৈও থাকিব পাৰে অত্যাৱশ্যক সামগ্ৰী যাৰ আছে সি এনেও ওলাব লকডাউন দিলেও ওলাব লকডাউন নিদিলেও ওলাব যে অত্যাৱশ্যক সামগ্ৰী কিনিবলৈ গ'লেহে মই ৰাইজক বাহিৰলৈ ওলাব বুলি অনুৰোধ কৰিছোঁ যে ৰাইজ আপোনালোকে আমাক সহায় কৰক আমি তেতিয়াতো ৰুধিবলৈ চেষ্টা হ'ম যদি ৰাইজৰ সহায় অবিহনে কিন্তু আমাৰ এইটো সম্ভৱ নহ'ব মানে নিশ্চয় সকলোৱে যদি যিসমূহ নিয়ম আছে নিয়ম যদি মানে তেতিয়াহ'লে এই বেমাৰক কণ্ট্ৰল কৰিব পৰা যাব মই পুনৰ দৃশ্য দেখুৱাইছোঁ যি আৰক্ষ অধীক্ষক কাৰ্যালয়ৰ যি কৰ্মচাৰী আছিলে তেওঁলোকে এজন এজনকৈ এইদৰে এতিয়া নিজৰ স্বাব পৰীক্ষাৰ বাবে আহিছে তেওঁলোকে নিজৰ স্বাব দিছে আৰু যিহেতু দুজনকৈ কৰ্মচাৰী আক্ৰান্ত হোৱাৰ খবৰ তাৰপিছত এতিয়া হাহাকাৰ লাগিছে অন্যান্য